প্ৰতিদিনে বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ মূল্য হাহাকাৰ জনসাধাৰণ নিমাত চৰকাৰ ৰাইজক দিয়া নিৰ্বাচনী প্ৰতিশ্ৰুতিক অহৰ প্ৰতিপন্ন কৰি নিতো বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ মূল্য বিগত এটা সপ্তাহত পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিয়ে হাহাকাৰ লগাইছে সৰ্বসাধাৰণক 7 মেৰ পৰা আজি তাৰিখলৈকে পেট্ৰলৰ মূল্য বৃদ্ধি হৈছে 77.19 টকা আৰু ডিজেলৰ 68.83 টকা পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ বাবে এতিয়া একাংশ ব্যৱসায়িক বাহনৰ বাবে হৈ পৰিছে ব্যাপক সমস্যা খাৰুৱা তেলৰ মূল্য বৃদ্ধিৰ লগে লগে বৃদ্ধি হৈ অত্যাৱশ্যকীয় সামগ্ৰীৰো দাম যাৰ ফলত অধিক সমস্যাত পৰে সাধাৰণ জনতা ইয়াৰ উপৰিও তেলৰ মূল্য বৃদ্ধি হৈছে যদিও বৃদ্ধি হোৱা নাই যাত্ৰীৰ ভাড়া সেই অসুবিধাত পৰিছে চালকসকল মালিকসকল অসুবিধা আমাৰ এই চলোতে আমাৰ নিচিনা সাধাৰণ মানুহৰ কাৰণে খুবেই অসুবিধাটো হৈছে বেছিদিন নাই আৰু আমি চাইকেল চলাব লাগিব চাগে এতিয়া আমি মানে 100 টকাত ভাড়া মাৰিব নোৱাৰা হৈ গৈছোঁ 1 পইচা 2 পইচাকৈ 52 এনেকুৱা হৈ গ'ল বিজেপি চৰকাৰ অহাৰ পৰা 22 টকা পাইছে এনেদৰে প্ৰতিদিনে বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ মূল্য কিন্তু এই ক্ষেত্ৰত চৰকাৰ আৰু প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাত অসুবিধাত পৰিছে সৰ্বসাধাৰণ মূল্যবৃদ্ধিৰ নিয়ন্ত্ৰণৰ দোহাই দি চৰকাৰ গঠন কৰা বিজেপি চৰকাৰৰ এনে কাণ্ডত অসন্তুষ্ট জনসাধাৰণ সকলোৰে এতিয়া এটাই প্ৰশ্ন মূল্যবৃদ্ধিৰ নিয়ন্ত্ৰণ হ'বনে কেমেৰা পাৰ্চন হিতেশৰ সৈতে বিঞ্চি কুমাৰ ডেকা নিউজ 18 অসম নৰ্থ ইষ্ট